Hello friends, defense jikeloi apnalokok sagotom janaisu bondhukol moi bohut dinor porai bhabiyasilu first olop dekhuai video korim first dekhabole bondhukol kisuman first dekhuai video koribole kisuman bostur proyojon hoy ei bostu por moi hongroh koribo le olop deri hol tarabai bondhukol first to dekhabole olop deri hol bondhukol to mind na koribo bondhukol aji মই আসাম পুলিশৰ ওপৰত আহিবলগীয়া 12টা জেনেৰেল নলেজৰ কোৱেশ্চন আলোচনা কৰিম তাৰ আগতে কিছুমান কথা কৈ লও বন্ধুসকল আজি বন্ধুসকল হোৱাটছআপ গ্ৰুপত কিছুমান বেলেগ বেলেগ ধৰণৰ মেছেজ কৰে সেইবোৰ মেছেজ যাতে এই হোৱাটছআপ গ্ৰুপত নকৰে তাৰ বাবে অনুৰোধ জনাইছোঁ কাৰণ এইটো হোৱাটছআপটো গ্ৰুপটো খোলা হৈছে মই আসলতে খুলিছিলোঁ যে এই কোৱেশ্চনবোৰ বহুতেই পিডিএফ ফাইল পাব বিচাৰে তাৰ বাবে মই গ্ৰুপটো খুলিছিলোঁ যাতে মই পিডিএফ ফাইলটো তাতে দি দিব পাৰোঁ আৰু সকলোৱে ডাউনলোড কৰি ল'ব পাৰে আৰু তাৰ পৰৱৰ্তী কি হৈছে বন্ধুসকল বহুতেই যা তা কিবা বেলেগ এডভাৰ্টাইজ বহুত কিবা কিবি দি থাকে বেলেগ মেছেজ কৰে সেইবিলাক যাতে নকৰে যদি পাৰে মানে আপোনালোকে যদি পাৰে এডুকেশ্যনৰ ওপৰতে কোৱেশ্চন ডিছকাছ কৰক তাত কি একো নহয় বন্ধুসকল সেইটোত একো বাধা নাই বন্ধুসকল তেতিয়াহ'লে মোৰ চেনেলটো যদি কোনোবাই নতুন চাইছে তেতিয়াহ'লে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটো বজাই দিয়ক বন্ধুসকল তেতিয়াহ'লে আৰু দেৰি নকৰোঁ আৰু বেলেগ কথা কৈ থাকিলেও আপোনালোকৰ ভাল নালাগে তেতিয়াহ'লে বন্ধুসকল আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টো আজিৰ প্ৰথম প্ৰশ্নটো দি আছে আলেকজেণ্ডাৰ কৰ ৰজা আছিল তিব্বতৰ লুধিয়ানৰ মেচিডনিয়াৰ ম্যানমাৰৰ গতিকে আলেকজেণ্ডাৰ আছিলে মেচিডনিয়াৰ ৰজা অপশ্যন নম্বৰ চি ৰাইট এনচাৰ নেক্সট প্ৰশ্নটো দি আছে ভাৰতত শেষ ইংৰাজ ভাইচৰয় কোন আছিল বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয় এই কুৱেশ্যনটোত বহুতৰে উল্টা পাল্টা লাগে ভালদৰে বন্ধুসকল মনোযোগ সহকাৰে চাব লৰ্ড মাউণ্টবেটেন লৰ্ড কাৰ্জন লৰ্ড কেনিং লৰ্ড হুক গতিকে ভাৰতৰ শেষ ইংৰাজ ভাইচৰয় আছিল লৰ্ড মাউণ্টবেটেন নেক্সট প্ৰশ্নটো দি আছে ভাৰতৰ ৰাষ্ট্ৰীয় পতাকাৰ সেউজীয়া ৰঙে কি বুজায় সৌৰ্য কৃষ্টি শক্তি মহানতা গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ সূৰ্য বহুত বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয় নেক্সট প্ৰশ্নটো দি আছে ভাৰতত জনসংখ্যা নীতি কোন চনত ঘোষণা কৰা হৈছিল 1950 চনত 1947 চনত 1980 চনত 1976 চনত গতিকে ভাৰতত জনসংখ্যা নীতি ঘোষণা কৰা হৈছিলে 1976 চনত অপশ্যন নম্বৰ ডি ৰাইট এনচাৰ নেক্সট প্ৰশ্নটো দি আছে ৰিক্টাৰ স্কেলত কণ্ঠ প্ৰাকৃতিক দুৰ্যোগ জখা হয় বৰষুণ ধুমুহা ভূমিকম্প বনজুই গতিকে ৰিক্টাৰ স্কেলত জখা হয় কি ভূমিকম্প অপশ্যন নম্বৰ চি ৰাইট এনচাৰ নেক্সট প্ৰশ্নটো দি আছে প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি ভানুমতী লাহৰী আজিৰ মানুহ মিৰি জীয়ৰী গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ ভানুমতী নেক্সট প্ৰশ্নটো দি আছে নাগাছাকিত পেলোৱা বোমাটোৰ নাম কি আছিল ফেটমেন লিটিল বয় অল্ড মেন ওৱান হিৰ' বন্ধুসকল এই কুৱেশ্যনটো বহুতৰে উল্টা পাল্টা লাগে লিটিল বয় হয়নে ফেটমেন হয় গতিকে আপোনালোকে এটা মনত ৰাখক নাগাছাকিত পেলোৱা বোমাটোৰ নাম আছিলে ফেটমেন তেতিয়াহ'লে আনটো বোমা আছিল লিটিল বয় সেইটো ক'ত হ'ব হিৰোশিমাত আছিলে লিটিল বয় নেক্সট প্ৰশ্নটো দি আছে ইয়েন কোন দেশৰ মুদ্ৰা অষ্ট্ৰেলিয়া জাপান আৰৱ নেডাৰলেণ্ড গতিকে ইয়েন আছিলে জাপানৰ মুদ্ৰা অপশ্যন নম্বৰ বি ৰাইট এনচাৰ নেক্সট প্ৰশ্নটো দি আছে পানীদিহিং অভয়াৰণ্য ক'ত অৱস্থিত শিৱসাগৰ তিনিচুকীয়া শোণিতপুৰ নগাঁও গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ শিৱসাগৰ পানীদিহিং অভয়াৰণ্য অৱস্থিত হ'ল শিৱসাগৰত নেক্সট প্ৰশ্নটো দি আছে
অসমৰ উত্তৰ দিশত তলৰ কণ্ঠদেশ অৱস্থিত বাংলাদেশ মণিপুৰ পশ্চিমবংগ ভূটান গতিকে অসমৰ উত্তৰ দেশত বুলি ক'লে ইয়াৰে ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি ভূটান নেক্সট প্ৰশ্নটো দি আছে অসম আন্দোলনৰ সময়ত ইয়াতে এটা শব্দ লিখা হোৱা নাই প্ৰথম শ্বহীদজন কোন আছিল বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয় আসাম পুলিচৰ বাবে খৰ্গেশ্বৰ তালুকদাৰ কুশল কোঁৱৰ কনকলতা বৰুৱা এজনো নহয় গতিকে ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ খৰ্গেশ্বৰ তালুকদাৰ নেক্সট প্ৰশ্নটো দি আছে ভেটিকান চিটি ক'ত অৱস্থিত নাইজেৰিয়া কংগত ৰমত বেলজিয়ামত গতিকে ভেটিকান চিটি অৱস্থিত ৰমত অপশ্যন নম্বৰ চি ৰাইট এনচাৰ চ' ফ্ৰেণ্ডছ আজিৰ বাৰটা ইম্পৰ্টেণ্ট কুৱেশ্যন শেষ হৈ গ'ল ভিডিঅ'টো চাই কেনে লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব আৰু যদি কিবা ডাউট থাকে কোনোবা এটা কুৱেশ্যনত নিশ্চয় কুৱেশ্যনটোলৈ কমেণ্ট কৰিব আৰু ভিডিঅ'টো যদি চাই ভাল লাগিছে এতিয়ালৈকে এটা লাইক কৰা নাই তেতিয়াহ'লে এতিয়া এটা লাইক কৰি দিয়ক আৰু ফেচবুক হোৱাটছএপত বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি দিয়ক বন্ধুসকল কোনোবাই যদি এই কুৱেশ্যনবোৰ PDF ফাইল পাব বিচাৰে তেতিয়াহ'লে ডিছক্ৰিপশ্যনত হোৱাটছএপ গ্ৰুপ লিংক দি আছে গ্ৰুপত জইন হ'লে কুৱেশ্যনবোৰ পাই যাব থেংক ইউ